নমস্কার বন্ধুসকল, মই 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 আজি ভাত ভাজা খাম। ভাত ভাজা আনি গোটে ফিনিচ কৰিম। মানুহৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। মানুহৰ মই ভাত ভাজা আনি গোটে ফিনিচ কৰিম। মানুহৰ বেছি পলম বলক, ভিডিঅ'টো আৰম্ভ হ'ল। ষ্টাৰ্ট, 1 2 3 ষ্টাৰ্ট, লেটছ গ'। পিয়াজ আছে, পানী পানীটো খাই লওঁ। ভাত ভাজা আনি খাইছোঁ। ইমান বঢ়িয়া তেজ হৈছে দাম। পিয়াজ, শেষ কৰিলোঁ। তাৰপিছত চাই থাকক ভিডিঅ'টো, প্ৰথমৰ পৰা শেষলৈ চাই চাই থাকক। তাৰপিছত তাৰপিছত কেৰাহীত ভাত ভাজা আছে। ভাত ভাজাখিনি আৰু লৈ মই ফিনিছ কৰোঁ। ভাত ভাজাখিনি মই লওঁ।
বন্ধুগল মই ভাত ভাজা খানি ঘটে ললো কড়াহী পরা মই ভাত ভাজা আনি ঘটে মই ফিনিশ করি বন্ধুগল ভিডিওটো প্রথমত পরা শেষতে চাই রাখিব মই ভাত ভাজা আনি ফিনিশ করি চাই রাখিব মই ভাত ভাজা আনি ললো লৈ খাওঁ পিঁয়াজ ভাজা আনি খাওঁ চলি আছে অলপ ফেলাই দিলো আখনি বন্ধুগল মই ভাত ভাজা গোটে ফিনিশ কলো কলো বন্ধুগল ভিডিওটো চাই কেনে বেলাক মই কমেন্ট কৰি জনাব বন্ধুগল যদি ভিডিওটো চাই যদি ভাল পায় এটা এটা লাইক কৰি দিব মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব বন্ধুগল আজিলৈ বাই থেংক টেক কেয়াৰ জয় আহক